ছাত্ৰ ছাত্ৰীসকল, পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম ষষ্ঠ শ্ৰেণীৰ গণিতৰ দ্বিতীয়টি পাঠ সংখ্যাৰ বিভিন্ন প্ৰকাৰ নামৰ পাঠটিৰ পেজ নম্বৰ 36 আৰু 37, এই দুটা পৃষ্ঠাত থকা কেইটামান কুৱেশ্যন। এতিয়া বোলা আমি পেজ নম্বৰ 36ত প্ৰথম কুৱেশ্যনটো কি আছে চাওঁ। ইয়াতে নিজে কৰা এক নম্বৰটো, তলৰ সংখ্যাৰ ঠিক পাঁচৰ যুগ্ম সংখ্যাটো লিখা। দুই নম্বৰ, তলৰ সংখ্যাৰ ঠিক আগৰ যুগ্ম সংখ্যাটো লিখা। তিনি নম্বৰ, কোনো এটা সংখ্যাৰ এককৰ স্থানত কি অংক থাকিলে সংখ্যাটো অযুগ্ম হয়। এতিয়া বোলা আমি প্ৰথমতে জানিব লাগিব যে যুগ্ম সংখ্যা কোনবিলাক আৰু অযুগ্ম সংখ্যা কোনবিলাক। যুগ্ম সংখ্যা হৈছে যিবিলাক সংখ্যা দুইৰ গুণিতক সেইবিলাকে যুগ্ম সংখ্যা, অৰ্থাৎ যিবিলাক জোৰা সংখ্যা সেইবিলাক যুগ্ম সংখ্যা। দুই, চাৰি, ছয়, আঠ, তাৰপাছত দহ, বাৰ, এইবিলাক চব জোৰ থকা সংখ্যা, হয়নে? এই সংখ্যাবিলাকক আমি যদি দুইৰে হৰণ দিওঁ তেতিয়াহ'লে কোনো ভাগশেষ নাথাকে, অৰ্থাৎ দুইৰে বিভাজ্য হয় এই সংখ্যাবিলাক, তাৰমানে দুইৰ গুণিত হয় এইবিলাক। আনহাতে যিবিলাক সংখ্যা ধৰা 1, 3, 5, 7, 9, 11, 13 এনেকৈ আৰু বহুত লিখিব পাৰোঁ আমি, এনেকুৱা ধৰণৰ সংখ্যাবিলাক কি হয়, অযুগ্ম সংখ্যা। অৰ্থাৎ তোমালোকে এটা কথা নিশ্চয় মন কৰিলা যে অযুগ্ম সংখ্যাবিলাকৰ যিবিলাক সংখ্যাৰ এককৰ ঘৰত 1, 3, 5, 7, 9 তাৰপিছত ইয়াতো এক আছে, হয়নে? এনেকুৱা 1, 3, 5, 7, 9 এইবিলাক অংক যদি থাকে এককৰ ঘৰত তেতিয়াহ'লে সেই সংখ্যাবিলাক অযুগ্ম হৈ যায়। এক নম্বৰত কি দিয়া আছিলে, তলৰ সংখ্যাৰ ঠিক পাঁচৰ যুগ্ম সংখ্যাটো লিখা। পাঁচৰ যুগ্ম সংখ্যাটো ইয়াত আছিলে 24। 24ৰ পাঁচৰ যুগ্ম সংখ্যাটো কি হ'ব, নিশ্চয় 26 হ'ব। 24ৰ পাঁচৰ সংখ্যাটো কিন্তু পাঁচৰ স্বাভাৱিক সংখ্যাটো 25, কিন্তু 25টো অযুগ্ম সংখ্যা, সেইকাৰণে আমি এইটো নিলিখোঁ, 26 লিখিম, কাৰণ 26টো যুগ্ম সংখ্যা, এইটো হ'ব 26। এতিয়া 102ৰ পাঁচৰ যুগ্ম সংখ্যাটো কি হ'ব, 104। 103টো নহয়, কাৰণ 103টো অযুগ্ম সংখ্যা। এতিয়া আছে 29, 29ৰ পাঁচৰ যুগ্ম সংখ্যাটো কি হ'ব, 29ৰ পিছত কি আহে, 30, গতিকেটো 30 হ'ব, 30টো যুগ্ম সংখ্যা যিহেতু। 205, 205ৰ যুগ্ম, 205ৰ যুগ্ম সংখ্যাটো কি হ'ব, 206। 300, 300ৰ পাঁচৰ যুগ্ম সংখ্যাটো কি হ'ব, 302, হয়নে? এক নম্বৰটো হ'ল, এতিয়া দুই নম্বৰটো চাবা, 39 দিয়া আছে এটা, তাৰপিছত 143 দিয়া আছে, 143, 188, তাৰপিছত 256, তাৰপিছত 100। এই সংখ্যাকেইটাৰ আমি কি কৰিব লাগে, ঠিক আগৰ অযুগ্ম সংখ্যাটো লিখা, এইবাৰ যুগ্ম নহয়, ঠিক অযুগ্ম সংখ্যাটো, আগৰ অযুগ্ম সংখ্যাটো। এতিয়া 39, ইয়াৰে আগত কি হ'ব, অযুগ্ম সংখ্যা, কিন্তু আমি যুগ্ম সংখ্যা লিখিব নোৱাৰোঁ যিহেতু প্ৰশ্নত অযুগ্ম সংখ্যা লিখিব কৈছে, গতিকে 39ৰ আগত কি হ'ব, 37, 37, এটা কমা দিলোঁ, 39ৰ আগৰ অযুগ্ম সংখ্যাটো হৈছে 37, ঠিক আছে, এইটো উত্তৰ। নেক্সট এইটো 143, 143ৰ আগৰ অযুগ্ম সংখ্যাটো কি হ'ব, 141, 141, ইয়াতো এটা কমা দিলোঁ, এইটো হ'ব আনচাৰ। তাৰপিছত 188, ইয়াৰে আগৰ অযুগ্ম সংখ্যাটো কিমান হ'ব, ইয়াৰে আগৰ অযুগ্ম সংখ্যাটো হ'ব 187, ঠিক আছে, এইটো 256, ইয়াৰে আগৰটো হ'ব 255। আমাক যিহেতু অযুগ্ম সংখ্যাবিলাক লিখিব কৈছে, হয়নে? সেইকাৰণে আমি এইবিলাক চব অযুগ্ম সংখ্যাবিলাক লিখিলোঁ। 100, এইটো হ'ব 99, অযুগ্ম সংখ্যা। এতিয়া তিনি নম্বৰ প্ৰশ্নটো কি কৈছে, যে কোনো এটা সংখ্যাৰ এককৰ স্থানত কি অংক থাকিলে সংখ্যাটো অযুগ্ম হয়। তোমালোকে মনত ৰাখিবা, এককৰ স্থানত যদি 1 থাকে, 3 থাকে, অলপ আগত ক'লোঁ 5 থাকে, 7 থাকে আৰু 9 থাকে, এই অংককেইটা যদি থাকে তেতিয়াহ'লে
সংখ্যাবিলাক অযুগ্ম হয়। এতিয়া আমি এইবিলাক চব অযুগ্ম, চব আমি অযুগ্ম লিখা নাই জানো? ইয়াত এককৰ ঘৰত কি কি আছে চাবা, ইয়াত ন আছে, ইয়াত ন, ন থাকিলে অযুগ্ম হয় সংখ্যাটো। পাঁচ আছে, পাঁচ অযুগ্ম। সাত আছে, সেইকাৰণে এই সংখ্যাটো অযুগ্ম। এক আছে অযুগ্ম, আৰু সাত আছে অযুগ্ম। আশা কৰিছোঁ তোমালোকে যুগ্ম কোনবিলাক, অযুগ্ম কোনবিলাক নিশ্চয় ধৰিব পাৰিছা। এতিয়া বোলা 4 নম্বৰ কুৱেশ্যনটো চাওঁ। তলৰ যোগফল আৰু পূৰণফলবোৰত আমি কি সংখ্যা পাম? 1 নম্বৰটো কৰি দিয়া আছে যে যুগ্ম সংখ্যা যোগ যুগ্ম সংখ্যা সমান যুগ্ম সংখ্যা, অৰ্থাৎ দুটা যুগ্ম সংখ্যাৰ যোগফল এটা যুগ্ম সংখ্যাই হয়। এইটো চাবা, ধৰা দুটা যুগ্ম সংখ্যা, 4টা যুগ্ম সংখ্যা যোগ আৰু এটা যুগ্ম সংখ্যা লোৱা, ধৰা 2, এই দুটা যুগ্ম সংখ্যা সমান আমি কিমান পালোঁ, 6 পালোঁ। 6টা যুগ্ম সংখ্যা, সেইকাৰণে ইয়াত লিখিছে যে যুগ্ম সংখ্যা যোগ যুগ্ম সংখ্যা, অৰ্থাৎ দুটা যুগ্ম সংখ্যাৰ যোগফল এটা যুগ্ম সংখ্যা। এতিয়া এইটোতো কৰি দিয়া আছে, 2 নম্বৰটো চাবা, যুগ্ম সংখ্যা যোগ অযুগ্ম সংখ্যা। এটা যুগ্ম সংখ্যা আৰু এটা যদি অযুগ্ম সংখ্যা হয়, দুটা যদি যোগ কৰা হয়, তেতিয়াহ'লে আমি সদায় এটা অযুগ্ম সংখ্যা পাম। চাবা প্ৰথমতে লিখি লৈছোঁ বাৰু, এইটো হ'ব অযুগ্ম। কেনেকৈ অযুগ্ম হ'ব চাবা, এটা যুগ্ম কৈছে, এটা অযুগ্ম কৈছে। ধৰা যুগ্ম ল'লা তুমি 4, অযুগ্ম এটা অযুগ্ম ল'লা 5, 4 পাছে কি হ'ব, 9 হ'ব। গতিকে 9টোতো এটা অযুগ্ম সংখ্যা, এইটো যুগ্ম যোগ এইটো অযুগ্ম, যুগ্ম যোগ অযুগ্ম কিমান হ'ল, অযুগ্ম হৈ গ'ল 9টো, যিটো অযুগ্ম, সেইকাৰণে ইয়াত লিখিছোঁ অযুগ্ম। এতিয়া 3 নম্বৰটো চাবা, অযুগ্ম সংখ্যা যোগ অযুগ্ম সংখ্যা, দুটা অযুগ্ম সংখ্যাৰ যোগফল কিন্তু এটা যুগ্ম সংখ্যা হয়, এইটো হ'ব যুগ্ম সংখ্যা লিখিব লাগে, যুগ্ম সংখ্যা। চাবা অযুগ্ম সংখ্যা যোগ অযুগ্ম সংখ্যা, ধৰা এটা অযুগ্ম সংখ্যা 5 আৰু এটা অযুগ্ম সংখ্যা 1, এই দুটাটো অযুগ্ম সংখ্যা, একে পাছে, পাছে একে কিমান হ'ব, 6 হ'ব, 6টো এটা যুগ্ম সংখ্যা নহয়নে, সেইকাৰণে এটা অযুগ্ম যোগ এটা অযুগ্ম আমি এটা যুগ্ম সংখ্যা পাম। 2 নম্বৰটো, যুগ্ম সংখ্যা পূৰণ যুগ্ম সংখ্যা, দুটা যুগ্ম সংখ্যাৰ পূৰণ ফল আমি সদায় এটা যুগ্ম সংখ্যাই পাম। যুগ্ম সংখ্যা চাবা, যুগ্ম সংখ্যা যোগ যুগ্ম সংখ্যা, এটা যুগ্ম সংখ্যা লোৱা, ধৰা 10, 10টো এটা যুগ্ম সংখ্যা যোগ আৰু এটা যুগ্ম সংখ্যাৰে পূৰণ কৰা। ধৰা আমি কিমানেৰে পূৰণ কৰিম, 2ৰে পূৰণ কৰোঁ, 10 দুগুণ কিমান হ'ল, 20, এইটোও যুগ্ম, এইটোও যুগ্ম, আকৌ আমি পূৰণ ফলটো যুগ্মই পালোঁ, সেইকাৰণে দুটা যুগ্ম সংখ্যাৰ পূৰণ ফল এটা যুগ্ম সংখ্যা হ'ল। 3 নম্বৰটো, যুগ্ম সংখ্যা যোগ অযুগ্ম সংখ্যা, এটা যুগ্ম সংখ্যা আৰু এটা অযুগ্ম সংখ্যা যদি পূৰণ হয় তেতিয়াহ'লে আমি কি পাম, আমি এটা যুগ্ম সংখ্যা পাম। চাবা কেনেকে, যুগ্ম সংখ্যা যোগ অযুগ্ম সংখ্যা, ধৰা এটা যুগ্ম সংখ্যা লোৱা, তুমি 12 ল'লা, ঠিক আছে, বেলেগো ল'ব পাৰা, 12 পূৰণ, এটা অযুগ্ম সংখ্যা দি পূৰণ কৰা, আমি এটা অযুগ্ম, ধৰা আমি অযুগ্ম সংখ্যা আমি কিহেৰে পূৰণ কৰিম, 3ৰে পূৰণ কৰোঁ, গতিকে 12 3 গুণ কিমান হ'ব, 36, গতিকে এইটো এটা যুগ্ম, এইটো অযুগ্ম, কিন্তু আমি এটা যুগ্ম পালোঁ। গতিকে এটা যুগ্ম সংখ্যাৰ লগত আন এটা অযুগ্ম সংখ্যা পূৰণ কৰিলে আমি কি পাম, এটা যুগ্ম সংখ্যাই পাম, এইটো হ'ব যুগ্ম, যুগ্ম সংখ্যা। লাষ্টৰটো আছে অযুগ্ম সংখ্যা যোগ অযুগ্ম সংখ্যা, দুটা অযুগ্ম সংখ্যাৰ পূৰণ ফল সদায় এটা অযুগ্মই হয়, চাওঁ আমি কৰি চাম, এইটো অযুগ্ম হ'ব, অযুগ্ম সংখ্যা অযুগ্ম সংখ্যা, ধৰা এটা অযুগ্ম সংখ্যা লোৱা, 7 ল'লোঁ এটা অযুগ্ম সংখ্যা, পূৰণ 1 ল'লোঁ, 1টো এটা অযুগ্ম, 7 × 1 = 7 হয়নে, গতিকে দুটা অযুগ্ম সংখ্যাৰ পূৰণ ফল আন এটা অযুগ্ম সংখ্যা পালোঁ। বা আমি যদি বেলেগো লওঁ, ধৰা 3 ল'লোঁ, 3 × 9 = 9 ল'লোঁ, এই দুটাটো অযুগ্ম, কিমান পাম, 27 পাম, 27টো অযুগ্ম হয়। এতিয়া 5 নম্বৰ কুৱেশ্যনটো চোৱা, তলৰ সংখ্যাবোৰৰ পৰা যুগ্ম আৰু অযুগ্ম সংখ্যাবোৰ বাছি উলিয়াই লিখা। ইয়াত কেইটামান সংখ্যা দিয়া আছে, ইয়াত আমি যুগ্ম সংখ্যাকেইটা লিখিম আৰু ইয়াতে অযুগ্ম সংখ্যাকেইটা আমি লিখিম। গতিকে ইয়াত চোৱা, ইয়াত আমি ওপৰৰ পৰা আহোঁ, ইয়াত 13 আছে, 13টো যুগ্ম নে অযুগ্ম, নিশ্চয় অযুগ্ম, কাৰণ এককৰ ঘৰত 3 আছে, গতিকে 13টো আমি ইয়াতে লিখিলোঁ, 1 3 13। 22, এইটো যুগ্ম,
গতিকে ইয়াত তুমি 22টো ইয়াত লিখিল। 39 এইটো অযুগ্ম, 39। 42 এইটো যুগ্ম, ইয়াত লিখিলোঁ। তাৰপিছত 89টো কি হ'ব, অযুগ্ম, 89। তাৰপাছত এবাৰ এইটো আহা 52 এইটো যুগ্ম, 61 এইটো অযুগ্ম, আমি ইয়াত লিখিলোঁ। 58 যুগ্ম, 19 অযুগ্ম। তাৰপিছত আমি 62 লিখা নাছিলোঁ, 62 এইটো যুগ্ম, 25 এইটো অযুগ্ম। তাৰপিছত 36 এইটো যুগ্ম, 72 এইটো যুগ্ম, তাৰপাছত 27 এইটো হৈছে অযুগ্ম, 27। আৰু ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো ইমানতে সামৰিম। এইটো পাঠৰ বাবে যিকেইটা ভিডিঅ' আগবঢ়োৱা হৈছে প্ৰতিটো ভিডিঅ'ৰ লিংক তোমালোকে প্ৰতিটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত পাবা, নতুবা প্লে'লিষ্টৰ জৰিয়তেও তোমালোকে প্ৰত্যেকটো ভিডিঅ' চাব পাৰিবা। এতিয়া ভিডিঅ'টো ইমানতে সামৰিছোঁ, পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম। এতিয়া ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।